কৰাই ৰাজ্য চৰকাৰলৈ অখিল গগৈ পত্ৰ। মুখ্যমন্ত্ৰীক সমালোচনা বিধায়ক অখিল গগৈ। বাক প্ৰতুত্তাই নিৰূপণ নকৰে যোগ্যতা। তিনি মাহৰ ভিতৰত সকলোকে কোভিড ভেকচিন প্ৰদান কৰাৰ দাবী। ৰাজ্যজুৰি কোভিডৰ ত্ৰাস। কোভিডৰ ত্ৰাসৰ বাবে শংকিত ৰাজ্যবাসী। কোভিডৰ দ্ৰুত সংক্ৰমণ নিয়ন্ত্ৰণ কৰিবলৈ কাৰাকাৰৰ পৰা ৰাজ্য চৰকাৰলৈ কেইবাটাও পৰামৰ্শ প্ৰদান কৰি চিঠি প্ৰেৰণ কৰিলে বিধায়ক অখিল গগৈয়ে। দেওবাৰে ৰাজ্যৰ দলৰ মুখ্য কাৰ্যালয়ত দলটোৰ কাৰ্যকৰী সভাপতি জিতুল ডেকাই অখিল গগৈয়ে প্ৰেৰণ কৰা পত্ৰখন সংবাদমেল যোগে ৰাজহুৱা কৰে। আমি এখন সংবাদমেলৰ জৰিয়তে আমাৰ দলৰ সন্মানীয় সভাপতি অখিল গগৈ ডাঙৰীয়াই চৰকাৰলৈ এক আহ্বান জনাইছে। এই আহ্বানটো তেওঁ লিখিত হিচাপত আগবঢ়াইছে আৰু আমি পাঠ কৰি দিব ওলাইছোঁ সংবাদমেলৰ জৰিয়তে। উক্ত স্থিতিখনত ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পোৱা কৰোণাৰ সংক্ৰমণ ৰুধিবলৈ কেইবাটাও পৰামৰ্শ প্ৰদান কৰে। দেশৰ প্ৰতিগৰাকী নাগৰিকক বাধ্যতামূলক কোভিড ভেকচিন প্ৰদান কৰক। ৰেচন কাৰ্ড থকা পৰিয়ালক বিনামূলীয়া অতিৰিক্ত যোগানৰ ব্যৱস্থা কৰক। দুৰ্যোগ পীড়িত পৰিয়ালক 3-4 মাহলৈ 5,000 টকাৰ ক্ষতিপূৰণৰ ব্যৱস্থা কৰক। ক্ষতিগ্ৰস্ত ব্যৱসায়িক প্ৰতিষ্ঠানক প্ৰয়োজন অনুসৰি ক্ষতিপূৰণৰ দাবী কৰে নেতাগৰাকীয়ে। নিৰ্ধাৰিত সাৰ্বজনীন বিনামূলীয়া ভেকচিন প্ৰদান অভিযানেই কোভিড বিৰোধী যুদ্ধৰ মূল ৰণনীতি। অসমৰ নৱনিযুক্ত স্বাস্থ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ ৰাইজৰ দলৰ সভাপতিৰ পুনৰ আহ্বান। জেলৰ পৰা দীৰ্ঘদিন ধৰি মই বাৰম্বাৰ আহ্বান জনাই আহিছোঁ যে 3 মাহৰ ভিতৰত অসমৰ 3,30,00,000 নাগৰিকক সাৰ্বজনীন বিনামূলীয়া ভেকচিন প্ৰদান কৰিব লাগে। কোভিডৰ সময়ৰ আৰু তাৰ পৰৱৰ্তী চিকিৎসা অতি জটিল আৰু ভয়ংকৰ হৈ উঠিছে। কোভিডৰ টেনচন আৰু অৰ্থনৈতিক ভৱিষ্যতহীনতাই মানুহক মানসিকভাৱে কোঙা কৰি পেলাইছে। সেয়েহে প্ৰতিজন ৰোগীক প্ৰচুৰ মানসিক চিকিৎসাৰ প্ৰয়োজন। কিন্তু আজি অসমত কেইজন মানসিক চিকিৎসক আছে? চাইকেট্ৰিষ্ট অথবা চাইক'লজিষ্ট। প্ৰতিজন কোভিড ৰোগীক মানসিক চিকিৎসা অৰ্থাৎ থেৰাপীৰ অতি প্ৰয়োজন। মইতো ভাবোঁ স্বাস্থ্য বিভাগক দুটা ভাগত বিভক্ত কৰা উচিত, শাৰীৰিক স্বাস্থ্য ফিজিকেল হেলথ আৰু মানসিক স্বাস্থ্য মেণ্টেল হেলথ। সমান্তৰালকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো তীব্ৰ কটাক্ষ বিধায়ক অখিল গগৈ। কৰ্মচঞ্চলতাই কেৱল দক্ষতা আৰু যোগ্যতা নিৰূপণ নকৰে, বাক প্ৰতুত্তায়ো নিৰূপণ নকৰে যোগ্যতা। ৰহণ শুনা কথাৰে ৰাজ্যবাসীক বিপথে পৰিচালিত কৰিলেই যোগ্য হৈ নুঠে বুলিও পত্ৰৰ জৰিয়তে মন্তব্য অখিল গগৈৰ। সংবাদ মাধ্যম আৰু বৃহৎ সংখ্যক বুদ্ধিজীৱীয়ে নৱনিযুক্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দক্ষ আৰু যোগ্য মুখ্যমন্ত্ৰী বুলি বা ৰাজনীতিক বুলি কৈ আহিছে। কৰ্মচঞ্চলতাই কেৱল দক্ষতা আৰু যোগ্যতা নিৰূপণ নকৰে, বাকপটুতায়ো যোগ্যতা নিৰূপণ নকৰে। কেন্দ্ৰই ৰাজ্যবোৰৰ অধিকাৰ কাঢ়ি নি ৰাজ্যবোৰক অৰ্থনৈতিক আৰু ৰাজনৈতিকভাৱে দুৰ্বল কৰাৰ পাছতো কেন্দ্ৰীয় চৰকাৰৰ তেনে নীতিক সমালোচনা কৰাৰ পৰিৱৰ্তে ৰহণখনা কথাৰে ৰাজ্যবাসীকহে বিপথে পৰিচালিত কৰাৰ জৰিয়তেও ৰাজ্য এখনৰ ৰাজনীতিক এজনৰ যোগ্যতা নিৰূপণ নহয়। প্ৰহেলিকা বৰুৱাৰ ৰিপৰ্ট, আসাম টকছ।